welcome back to my channel Ariful Islam. আচ্ছা লাষ্ট ভিডিঅ'ত আমি ডিছকাশ্যন কৰিছিলোঁ শ্বেয়াৰ মাৰ্কেটৰ ওপৰত বেছিক নলেজ অফ শ্বেয়াৰ মাৰ্কেট য'ত আমি এইটো বেছিক নলেজ অফ শ্বেয়াৰ মাৰ্কেটৰ এইটো মোৰ ছেকেণ্ড ভিডিঅ' যদি ফাৰ্ষ্ট ভিডিঅ'টো আপোনালোকে দেখা নাই মই ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম আপোনালোকে তাৰ পৰা প্ৰথম ভিডিঅ'টো চাই ল'ব তেতিয়া আপুনি বেছিক নলেজখিনি এটলিষ্ট অলপমান জানিব পাৰিব তো এইটো ছেকেণ্ড পাৰ্ট য'ত আমি ইনিচিয়েল ষ্টেজখিনি শ্বেয়াৰ মাৰ্কেটৰ আমি আজি ইয়াতে মই আপোনালোকৰ আগত দাঙি ধৰিব বুলি চেষ্টা কৰিলোঁ একচুৱেলি তো লাষ্ট টাইম আমি আলোচনা কৰিছিলোঁ শ্বেয়াৰ মাৰ্কেটত এক্সচেঞ্জৰ কথা তাত NSE আৰু BSE দুটা এক্সচেঞ্জ থাকে নেশ্যনেল ষ্টক এক্সচেঞ্জ এণ্ড আপোনাৰ বম্বে ষ্টক এক্সচেঞ্জ এতিয়া নেশ্যনেল ষ্টক এক্সচেঞ্জত আমাৰ এটা ইণ্ডেক্স থাকে ইণ্ডেক্সটোক কোৱা হয় নিফটি য'ত আমাৰ ইণ্ডিয়াৰ টপ 50 কোম্পানী থাকে তেনেকৈ চেনচেক্সত আপোনাৰ টপ 30 দেশৰ চবতকৈ টপ 30 আমাৰ কোম্পানী থাকে তাতে আমাৰ এতিয়া কথাটো হ'ল যে আপোনালোকক মই বস্তুটো একদম বেছিকেলি ক্লিয়াৰলি বস্তুটো বুজাব বিচাৰিছোঁ আপোনালোকে যদি কিবা বুজি নাপায় মোক কমেণ্ট বক্সত সুধিব মই আপোনালোকক তাৰে এনচাৰটো দিবলৈ চেষ্টা কৰিম আপোনালোকক একদম ফ্ৰম বটম বেছিক নলেজৰ পৰা মই আপোনালোকক শিকাব বিচাৰিছোঁ চ' ভিডিঅ'টোৰ কোৱালিটি লৈ পেলাই মই অকণমান কম্প্ৰমাইজ হয়তো হ'ব পাৰে কোৱালিটি ইমান ভাল নহ'বও পাৰে লাহে লাহে মই ডেভেলপ কৰিবলৈ চেষ্টা কৰিম তো নিফটিত আমাৰ 50টা কোম্পানী আৰু চেনচেক্সত 30 কোম্পানী থাকে টপ ইণ্ডিয়ান 30 কোম্পানী এতিয়া কথাটো হ'ল হোৱাট ইজ নিফটি এণ্ড চেনচেক্স আমাৰ ইলেকশ্যন হয় ন ইলেকশ্যনত আমাৰ যেতিয়া ৰিজাল্ট হয় ৰিজাল্টৰ আগে আমাৰ কি হয় এক্সিট পল হয় এক্সিট পলত বিভিন্ন আমাৰ এজেঞ্চিবিলাকে কি কৰে পাৰ্টিকুলাৰ কমিউনিটিত গৈ পেলাই 100জন 200জন 300জন 500জন মানুহক আপোনাৰ লৈ পেলাই তেওঁলোকৰ পৰা এটা অপিনিয়ন লয় যে ইলেকশ্যন দিবৰ কোনে হাৰিব বা কোনে জিকিব জাষ্ট লাইক ডেট সেই 100জন মানুহৰ ওপৰত ভিত্তি কৰি পেলাই সেইটো এৰিয়াত কোনে জিকিব তাক ডিটাৰমাইন কৰা হয় তেনেকৈ আমাৰ 3000 to 4000 আমাৰ কোম্পানী লিষ্টেড আছে আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত ইণ্ডিয়ান ষ্টক এক্সচেঞ্জত NSE আৰু BSE লৈ পেলাই কিন্তু তাত অনলি নিফটিত 50টা কোম্পানী আৰু চেনচেক্সত 30 কোম্পানী এই কোম্পানীকেইটাৰ লৈ পেলাই আমাৰ ইণ্ডেক্সটো আপ ডাউন হৈ থাকে যদি 30 কোম্পানী আপোনাৰ চেনচেক্সৰ ভাল ৰিজাল্ট দিছে ভাল পাৰফৰ্মেঞ্চ কৰি আছে তেতিয়াহ'লে নিফটি আপ যাব তেনেকৈ চেনচেক্সত যদি চেনচেক্স আপ যাব তেনেকৈ আমাৰ নিফটিত যদি 50টা কোম্পানী ভাল পাৰফৰ্মেঞ্চ কৰি আছে তেতিয়াহ'লে আপোনাৰ নিফটিটো আপ যাব তো ইয়াতে এই 50টা কোম্পানী আৰু 30টা কোম্পানীৰ ওপৰত বেছ কৰি পেলাই আমাৰ ইণ্ডেক্স দুটা প্লাছ মাইনাছ হৈ থাকে এইটো এটা সাৰাংশ এইটো চাই পেলাই হয়তো আমি ক'ব পাৰোঁ যে আজি মাৰ্কেটটো আপ হ'ব বা মাৰ্কেট ডাউন হ'ব কিন্তু ইটো লৈ পেলাই ব্লাইণ্ডলি আমি চকু মুজি পেলাই আমি নিফটি আৰু চেনচেক্সটো চাই পেলাই আমি শ্বেয়াৰ মাৰ্কেটত আমি ইনভেষ্ট কৰিব নোৱাৰোঁ কাৰণ 4000 4500 কোম্পানী যিটো লিষ্টেড আছে তাতে হয়তো যদি মেক্সিমাম ভাল ৰিজাল্ট দেখায় অকল চেনচেক্সত থকা 30টা কোম্পানী যদি বেয়া মানে পাৰফৰ্ম কৰি থাকে তেতিয়া চেনচেক্স আপোনাৰ ডাউন যাব মানে ডাউন দেখাই আমাৰ এক্সচেঞ্জত ডাউন দেখাই থাকিব তো চ' আমি ভালকৈ এনালাইচিছ কৰিব লাগিব ঠিক আছে আমি ভালকৈ এনালাইচিছ কৰিব লাগিব এনালাইচিছ কৰা দুটা পদ্ধতি আছে এটা হ'ল আমাৰ ফাণ্ডামেণ্টেল এনালাইচিছ আৰু টেকনিকেল এনালাইচিছ আমি দুই প্ৰকাৰে কোম্পানী এটা আমি এনালাইচিছ কৰিব পাৰোঁ কিন্তু কথাটো হ'ল যে এতিয়া এই চেনচেক্সত যে 30টা কোম্পানী লৈছে আৰু নিফটিত যে 50টা কোম্পানী লৈছে কিহৰ ওপৰত বেছ কৰি পেলাই লৈছে এইটোক বেছ কৰি পেলাই লৈছে যে চেনচেক্সত 30টা কোম্পানী ফ্ৰী ফ্ল'ট মাৰ্কেট কেপিটেলাইজেশ্যন যিটো কোম্পানীৰ ফ্ৰী ফ্ল' মাৰ্কেট কেপিটেলাইজেশ্যন চবতকৈ বেছি হয় সেই কোম্পানীটোকে নিফটিত ইনক্লুড কৰে তেনেকৈ চেনচেক্সতো ইনক্লুড কৰা হয় টপ চেনচেক্সৰ কাৰণে টপ 30 কোম্পানী যাৰ ফ্ৰী ফ্ল'ট মাৰ্কেট কেপিটেলাইজেশ্যন আটাইতকৈ বেছি তাহাঁতক আমাৰ চেনচেক্সে ইনক্লুড কৰে আৰু প্ৰত্যেক 3 মাহ মূৰে মূৰে আমাৰ ষ্টক এক্সচেঞ্জে ভেৰিফাই কৰে যে তেওঁলোকৰ ষ্টক শ্বেয়াৰ প্ৰাইচ বাঢ়ি আছে নে কমি আছে যদি কাৰোবাৰ শ্বেয়াৰ প্ৰাইচ পাৰফৰ্মেঞ্চ কৰিব পৰা নাই শ্বেয়াৰ প্ৰাইচ ডাউন হৈছে তেতিয়াহ'লে তেওঁলোকক লৈ পেলাই গুচাই দিয়ে আকৌ নতুন কোম্পানী এটাক আনি পেলাই লিষ্টিং কৰে মানে চেনচেক্সত লিষ্টিং কৰে টপ 30 তো এইটো এটা পাৰ্মানেণ্ট বেচিছ নহয় তো আমি বুজিব লাগিব এতিয়া মাৰ্কেট কেপিটেলাইজেশ্যনটো কি হয়
তো মাৰ্কেট কেপিটেলাইজেশ্যন মানে প্ৰথমতে মাৰ্কেট কেপিটেলাইজেশ্যন বুজি লওঁ, তাৰপিছত ফ্ৰী ফ্ল' মাৰ্কেট কেপিটেলাইজেশ্যন কি সেইটো মই কৈ আছোঁ। তো মাৰ্কেট কেপিটেলাইজেশ্যন হৈছে প্ৰাইচ অফ ওৱান শ্বেয়াৰ, এটা শ্বেয়াৰৰ দাম মাল্টিপ্লাইড বাই পূৰণ নাম্বাৰ অফ শ্বেয়াৰ্ছ। এই কোম্পানীটোৱে কিমান শ্বেয়াৰ্ছ শ্বেয়াৰ মাৰ্কেটত ডাইলুট কৰিছে, মানে শ্বেয়াৰ মাৰ্কেটত দিছে এটা কোম্পানী, পাৰ্টিকুলাৰ কোম্পানী। তো এইটো কোৱা হয় মাৰ্কেট কেপিটেলাইজেশ্যন, নাম্বাৰ অফ শ্বেয়াৰ পূৰণ শ্বেয়াৰ প্ৰাইচ, এটা শ্বেয়াৰৰ দাম। ঠিক আছে, এইটোক মাৰ্কেট কেপিটেলাইজেশ্যন কোৱা হয়। তো ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যনটো হ'ল যে প্ৰাইচ অফ ওৱান শ্বেয়াৰ, এটা শ্বেয়াৰৰ দাম পূৰণ এতিয়া নাম্বাৰ অফ শ্বেয়াৰ্ছ মাইনাছ এটা কোম্পানীয়ে নিজৰ শ্বেয়াৰ কিমান অন কৰি ৰাখিছে। ঠিক আছে, একদম এটা এক্সাম্পল দি দিছোঁ যে এটা কোম্পানী পাৰ্টিকুলাৰ ABC কোম্পানী যি হওক, এই কোম্পানীটোৰ শ্বেয়াৰৰ দাম হৈছে আপোনাৰ 10 টকা আৰু কোম্পানীটোৰ টোটেল শ্বেয়াৰ আছে ফৰ এক্সাম্পল 100, নাম্বাৰ অফ শ্বেয়াৰ 100। এতিয়া নাম্বাৰ অফ শ্বেয়াৰ 100ৰ কোম্পানীৰ যিটো অ'নাৰে এতিয়া এক্সাম্পল 30টা শ্বেয়াৰ নিজৰ লগত ৰাখিছে, বাকী 70 শ্বেয়াৰ তেওঁলোকে মাৰ্কেটত এৰি দিছে। তো এতিয়া ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যন হ'ব প্ৰাইচ অফ ওৱান শ্বেয়াৰ মিনছ 10 টকা পূৰণ নাম্বাৰ অফ শ্বেয়াৰ্ছ 100 আছিলে, তাৰ পৰা মালিকে ৰাখিছে, অ'নাৰে ৰাখিছে 30, তো পূৰণ মাইনাছ 30 কৰিলে কিমান হ'ব 70 হ'ব। তো নাম্বাৰ অফ শ্বেয়াৰ পূৰণ 70, এইটো কৰাৰ যিটো ৰিজাল্ট ওলাব সেইটো হৈছে ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যন। ঠিক আছে, একদম ইজি, বিশেষ ইমান টান নাই, একদম চিম্পল। মাৰ্কেট কেপিটেলাইজেশ্যন যাৰ ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যন বেছি হ'ব, সেই কোম্পানীয়ে টপ ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যনত থকা কোম্পানীয়ে আমাৰ লিষ্টিং হ'ব নিফটি আৰু চেনচেক্সত। তো নিফটি চেনচেক্সত এনেকুৱা নহয় ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যন চাই পেলাই ক'ব নোৱাৰোঁ আমি যে এটা কোম্পানীৰ এই কোম্পানীটোৱে আটাইতকৈ ডাঙৰ। তো ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যনটো আমি বুজিলোঁ। তো নেক্সট হ'ল যে আমি এতিয়া শ্বেয়াৰ মাৰ্কেটত যে আমি ইনভেষ্ট কৰিম, আমি ইনভেষ্ট কৰোঁতে আমি কোম্পানীৰ ফ্ৰী ফ্ল'ত মাৰ্কেট কেপিটেলাইজেশ্যনটো আমি চাই লৈ পেলাই ইনভেষ্ট কৰিম। কিন্তু এইটো নহয় যে লিষ্টিং থকা কোম্পানীটো যিটো আমাৰ চেনচেক্স বা নিফটিত লিষ্টিং আছে, আমি সেইবিলাক কোম্পানীত ইনভেষ্ট কৰিলেহে আমি ইনকাম কৰিব পাৰিম, এইটো নহয়। কাৰণ যিবিলাক কোম্পানী চেনচেক্স আৰু নিফটিত ইনক্লুড হৈছে সেইটো তেওঁলোকৰ পাষ্ট পাৰফৰ্মেঞ্চৰ ওপৰত বেছ কৰি পেলাইহে তেওঁলোকক ইনক্লুড কৰিছে। চ' মই কৈছোঁ নহয় এভৰি 3 মান্থ ষ্টক এক্সচেঞ্জে ভেৰিফাই কৰে কোনটো কোম্পানী পাৰফৰ্মেঞ্চ কৰি আছে, কোনটো কোম্পানী পাৰফৰ্মেঞ্চ কৰা নাই। যদি পাৰফৰ্মেঞ্চ কৰা নাই তেওঁলোকক উলিয়াই দিয়ে নতুন কোম্পানীক আকৌ লিষ্টিং কৰিব, সোমাই দিব। তো আমি যেতিয়ালৈকে কোম্পানী এটা লিষ্টিং থকা কোম্পানী যদি আমি ইনভেষ্ট কৰিব যাওঁ পাৰ্টিকুলাৰ কোম্পানীটোত, তেতিয়ালৈকে তেওঁ অলৰেডি অভাৰবট জোনত গুচি যায়, মানে অলৰেডি অভাৰ ভেলুৱেশ্যন হৈ যায়গৈ, কাৰণ তেওঁৰ পাষ্ট পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁলোকে ইনক্লুড কৰিছে। চ' তাত আমি ইনভেষ্ট কৰিলে আমাৰ ৰিস্ক থাকে যে হয়তো আমি আমাৰ যিটো গ্ৰ'থ সেইটো গ্ৰ'থ আমি ল'ব নোৱাৰিব পাৰোঁ, কাৰণ তেওঁ অলৰেডি এটা হাই ভেলুৱেশ্যনত গুচি যায়গৈ। তো আমি এনালাইচিছ কৰিব লাগিব। মই কৈছোঁ মই দুটা ফেক্টৰ আছে, দুটা এনালাইচিছ টাইপ আছে, 2 টাইপছ অফ এনালাইচিছ। এটা হৈছে আপুনি ফাণ্ডামেণ্টেল এনালাইচিছ আৰু এটা এনালাইচিছ হৈছে টেকনিকেল এনালাইচিছ। তো ফাণ্ডামেণ্টেল এনালাইচিছটো কি হয়? ফাণ্ডামেণ্টেল এনালাইচিছত আমি কোম্পানীৰ পি ৰেচিঅ', ROC, ROE, এইবিলাক আমি বিভিন্ন ফেক্টৰ আছে, কোম্পানীৰ বেলেঞ্চ শ্বীট, কোম্পানীৰ ডেট কিমান আছে, তো এই বিভিন্ন আমি ফেক্টৰবিলাক আমি চেক কৰিব পাৰোঁ। আৰু তাৰ কাৰণে আমাৰ ভেৰাইটিজ ৱেবছাইট আছে, আমি NSEৰ ৱেবছাইটত গৈ পেলাই আমি চেক কৰিব পাৰোঁ। তো ভেৰাইটিজ ফেক্টৰবিলাক আমি চেক কৰি পেলাই আমি পাৰ্টিকুলাৰ কোম্পানীটো ষ্ট্ৰং হয় ফাণ্ডামেণ্টেলি নে উইকনেছ আছে, তো এইটো আমি ডিটাৰমাইন কৰিব পাৰিম। তাৰ ওপৰত ভিত্তি কৰি পেলাই আমি ইনভেষ্ট কৰিব পাৰিম যিটো কোম্পানীত আমি দেখিম যে যিটো কোম্পানী ফাণ্ডামেণ্টেলি ভেৰি ষ্ট্ৰং। তো তাৰ মেক্সিমাম এটা সাধাৰণ জ্ঞানৰ কথা এইটো যে যিটো কোম্পানী ফাণ্ডামেণ্টেলি বহুত ষ্ট্ৰং হ'ব, যাৰ ধাৰ কম হ'ব, ডেটটো কম হ'ব, তো সেই কোম্পানী নিশ্চয় ভাল পাৰফৰ্মেঞ্চ কৰিব। চ' তাৰ পৰা আমি সেইবিলাক কোম্পানীত আমি ইনভেষ্ট কৰিলে তাৰ পৰা আমি গ্ৰ'থ ল'ব পাৰিম। তো ঠিক আছে, তো এইটো ভিডিঅ'ৰ কাৰণে এইখিনিয়ে। আমি এতিয়া নেক্সট ছিৰিজ এটা আনিম মই ভিডিঅ'ত, য'ত আমি ফাণ্ডামেণ্টেল এনালাইচিছৰ বিষয়ে আলোচনা কৰিম। ফাণ্ডামেণ্টেল এনালাইচিছক আমি এটা ফাণ্ডামেণ্টেল এনালাইচিছ আমি কৰিম, যাতে আমি বহুত
নিজাকে আমি ভালকৈ কোম্পানী এটা পাৰ্টিকুলাৰ কোম্পানী এটা আমি চুজ কৰি পেলাই সেই কোম্পানীটো যেতিয়া হয় আমি ইনভেষ্ট কৰিবলৈ সেই কোম্পানীটো ঠিক আছে ইনভেষ্ট কৰিলে আমি তাৰ পৰা এটা গ্ৰ'থ ল'ব পাৰিম ইনভেষ্ট কৰিলে আমি তাৰ পৰা এটা প্ৰফিট ইনকাম কৰিব পাৰিম নে সেই কোম্পানীটো ইনভেষ্ট কৰিলে আমাৰ বহুত ৰিস্ক হ'ব ভৱিষ্যতে আমাৰ কষ্টৰে উপাৰ্জন কৰা ধনখিনি আমাৰ গুচি যাবগৈ লছ হ'বগৈ লছ হ'ব তো মই আপোনালোকক এইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকে শিকি পেলাই নিজে কৰক আপোনালোকে টিপছত নাযাব চাওক মই বাৰে বাৰে কৈছোঁ আপোনালোকৰ তাতে বহুত ফ্ৰড কল আহিব পাৰে আপোনালোকৰ টিপছ দিব পাৰে যে আজি আপোনালোকক ইমান টকা ইনভেষ্ট কৰক কালি মই ইমান টকা বনাই দিম ইম্পচিবল তেওঁলোকে ফ্ৰড কৰিব আপোনালোকক মই আপোনালোকক কৰিছোঁ আপোনালোকে বহুত জেনুইন মানে বহুত কষ্টৰে উপাৰ্জন কৰা মানুহ হয় আমি ৰিটেইল কাষ্টমাৰ হয় চ' আমি যদি ইনভেষ্ট কৰিব বিচাৰোঁ আমি নিজে এনালাইচিছ কৰিম আমি শিকিম তাৰপিছত আমি তাৰ পৰা প্ৰফিট ল'বলৈ চেষ্টা কৰিম ঠিক আছে তো আজিৰ কাৰণে এই ভিডিঅ'টো ইমানেই কিন্তু আপোনালোকে চাওক শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ কিন্তু মই এটা কথা ক'বলৈ পাহৰি গৈছোঁ মই সেইটো কৈ আছোঁ এতিয়া শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ আপোনালোকক এটা ডিমেট একাউণ্ট লাগিব তো ডিমেট একাউণ্টৰ কাৰণে ইণ্ডিয়াত বহুত ব্ৰ'কাৰেজ ফাৰ্ম আছে এঞ্জেল ব্ৰকিং হওক জেৰ'ধা হওক আপোনাৰ আপ ষ্টকছ হওক তো এইবিলাক ভেৰাইটিজ ব্ৰ'কাৰেজ ফাৰ্ম আছে তাৰ পৰা আপোনালোকে খুলি ল'ব পাৰে কিছুমান ডিছকাউণ্ট ব্ৰ'কাৰ আছে য'ত ফ্ৰী অফ কষ্ট হয় কিছুমানে পাৰ্টিকুলাৰ চাৰ্জ লয় তেওঁলোকৰ ঠিক আছে কোম্পানী ৱাইজ ভেৰি কৰে কিছুমানে এনুৱেলি ফিজ লয় কিছুমানে মান্থলি ফিজ লয় তো পাৰ্টিকুলাৰলি মই এঞ্জেল ব্ৰকিং ইউজ কৰি পেলাই ভাল পাওঁ লগতে মোৰ জেৰ'ধাৰ একাউণ্ট জেৰ'ধা মানুহে ইউজ কৰোঁ তো এইটো আপোনালোকক মই লাহে লাহে কৈ থাকিম বাৰু তো আপোনালোকে প্ৰথমতে ডিমেট একাউণ্টটো খুলি লওক আধাৰ কাৰ্ড লাগে আৰু পাৰ্টিকুলাৰ কিছুমান ডকুমেণ্টছ লাগে মই লিংকটো আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে যদি পাৰে যদি আছে ভেৰি গুড যদি নাই আপোনালোকে লিংকত ক্লিক কৰি পেলাই নিজে খুলি ল'বগৈ তো আজিৰ কাৰণে ইমানেই নেক্সট চিৰিজত আমি আলোচনা কৰিম আমাৰ ফাণ্ডামেণ্টেল এনালাইচিছ অফ এ ষ্টক ঠিক আছে আজিৰ কাৰণে ইমানেই থেংক ইউ ভেৰি মাছ বাই বাই